3, 2, 1. Har Har Mahadev. Don is Bonzo, number one under 18. Don. Hatigaon Bhedavara, Beltola, Dispur, downtown, 5 miles of Jagdate Morena. Sobri ki hole ahibo petor bikhor tablet anibo May 13 tarikhe local utpat. Sobri ki hole ahibo petor bikhor tablet anibo May 13 tarikhe local utpat. নমস্কার বন্ধুসকল, সকলকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নতৰাজম এছ আই ভিলুই হৰ হৰ মহাদেৱ। আজি আমি আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ভিডিঅ'। সম্পূৰ্ণৰূপে এই চেনেলটোত এই ভিডিঅ'টো একেবাৰে এই টাইপৰ ভিডিঅ' একেবাৰে নতুন, এখন অসমীয়া চিনেমাৰ প্ৰমোশ্যন। কালি ৰাতি মোৰ মৰমৰ ভাইটি গৌৰাংগ দত্তই খবৰ দিলে যে দাদা, আপোনালোকৰ স্কুলত এখন অসমীয়া চিনেমাৰ প্ৰমোশ্যন কৰা হ'ব, আপুনি জেগাটুকুৰা দিব পাৰিবনে? কিয় নোৱাৰিম? অসমীয়া এই উদ্যোগটোৰ প্ৰতি আমাৰ সকলোৰে দায়বদ্ধতা আছে, সেই দায়বদ্ধতা আমি সকলোৱে প্ৰকাশ কৰিব লাগিব। আৰু মই লগালগে তেওঁক পাৰিম বুলি ক'লোঁ জেগাটুকুৰা দিব। আৰু আজি সেই চিনেমাখনৰ প্ৰমোশ্যন হ'ব। কোনখন চিনেমা জানেনে? লোকেল কমফু। আপোনালোকে চাইছে সেই লোকেল কমফুৰ টীমটোৱে এই চিনেমাখনো কৰিছে। চিনেমাখনৰ নাম হ'ল লোকেল উৎপাত। সম্পূৰ্ণ দুঘণ্টাৰ হাস্যৰসাত্মক এখন চিনেমা, কমেডী অসমীয়া চিনেমা। কেনি বসুমতাৰী, বনি বসুমতাৰী, এওঁলোকৰ নাম আপোনালোকে শুনিছে, হেভি বাজেটত দেখি থাকে তেওঁলোকক। গতিকে তেওঁলোকৰ বিষয়ে আৰু বেলেগকৈ পৰিচয় কৰি দিয়াৰ প্ৰয়োজন নাই। তেওঁলোক আহি আছে। মই স্কুল ঘৰটো সাজু কৰি তুলিছোঁ, সেয়া পিছফালে দেখিছে, টুল চুল লগাই থৈছোঁ সৰু ল'ৰা ছোৱালী বহিবলৈ, আগফালে কাৰ্পেট পাৰি থৈছোঁ। বেছি সময় আৰু নাই, তেওঁলোক আহি পাবহি। কেনি বসুমতাৰী, বনি দেউৰী, বিভাষ সিনহা, জনি দেউৰী, মন্টু দেউৰী সকলো আহি আমাৰ মাজত উপস্থিত হ'বহি। আপোনালোকে সকলোকে চিনি পাই চেহেৰাবোৰ দেখিলেই গম পাব। আমিও অলপ এক্সাইটিং হৈ আছোঁ, কাৰণ তেওঁলোক বহুত ডাঙৰ মানুহ। কেনি বসুমতাৰীৰ কথা ক'বই নালাগে, দৰ্শকৰ আগত তেওঁলোকক নতুনকৈ পৰিচয় দিয়াৰ কোনো প্ৰয়োজনেই নাই। ফাটা পোষ্টাৰ, নিকলা হিৰো, লোকেল কমফু, মেৰি কম আদিকে ধৰি বিভিন্ন ছবিত অভিনয় কৰি দৰ্শকৰ একেবাৰে আপোন হৈ পৰিছে। আৰু লোকেল উৎপাত এই ছবিখন কেনি বসুমতাৰীৰ নিজে পৰিচালনা কৰিছে। ইতিমধ্যে তেওঁলোকক আদৰিবলৈ আমি আমাৰ প্ৰস্তুতিখিনি সম্পূৰ্ণ কৰিছোঁহি, আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতেই তেওঁলোক আহি আমাৰ মাজত উপস্থিত হ'বহি। লাহে লাহে অতিথিসকল আহিবলৈ আৰম্ভ কৰিছে, তেওঁলোক আহি পাবহি। এতিয়া খানা খাই আছে আমাৰ ৰাজসকলে। এয়া ইমান দেৰি অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি থকা কেনেডাহঁত আহি আমাৰ মাজত উপস্থিত হৈছেহি। এয়া আমি তেওঁলোকক আদৰি আনিবলৈ গৈছোঁ। অনুষ্ঠানটো প্ৰথমতে স্কুলৰ ভিতৰত কৰিম বুলি ভাবিছিলোঁ, যদিও মানুহ অলপ সৰু হোৱাৰ কাৰণে আমি মুকলিকে কৰিম বুলি ভাবিছোঁ। আচ্ছা, হেৰি কৈছে, মুকলিত কৰি দিওঁ বুলি কৈছে, মুকলিত কৰি দিওঁ বুলি কৈছে, হয় নে? অলপ হেৰি হৈছে, চবেই চাই আপোনালোকে নতুন ফিল্ম বনাইছোঁ লোকেল উৎপাত। এইটো দুঘণ্টাৰ ফুল কমেডি ফিল্ম, গতিকে সকলোকে নিমন্ত্ৰণ জনাইছোঁ ছবিগৃহত আহক মে 13 তাৰিখে। গোটেই পৰিয়াল সৈতে আহিব পাৰে, ফ্ৰেণ্ডছ, ফেমিলি, দাদা, বাইদেউ, মামা, ভাগিন, আইতা, ককা, খুৰা সকলোৱে আহক, একেলগে চাব পাৰিব, এনজয় কৰিব পাৰিব দুঘণ্টাৰ বাবে। চ' এইখিনিয়ে। আৰু আমাৰ শ্লোগানটো এবাৰ কৈ দিওঁ, ছবিগৃহলৈ আহিব, পেটৰ বিষৰ টেবলেট আনিব মে 13 তাৰিখে লোকেল উৎপাত। আচ্ছা হেৰি, প্ৰথমতে ফাৰ্ষ্ট অফ অল আমি মানে দুখিত, মানুহ মানে বহুত গোটাব নোৱাৰিলোঁ, আহিছিলে খাইছিলে, টাইমিঙৰ কাৰণে হেৰি হ'ল। আৰু সকলোৱেতো চিনি পায় টিমটো, সকলোৱে এটা হাত চাপৰি দিয়ক তেওঁলোকৰ মুভিখনৰ কাৰণে, চিনাকি কৰি দিয়াৰ কাৰণে বেলেগে প্ৰয়োজন নাই চাগে, কেনিটা সকলোৱে ভালকৈ চিনি পায়, বাকী চবকে ভালকৈ চিনি পায়। ত' আমাৰ ভাইটি গৌৰাঙ কেনে গ'লা, ই কালি ৰাতি মোক কৈছিলে যে এনেকৈ এটা ইভেণ্ট অৰ্গেনাইজ কৰিব লাগে, বোলো সময়টো কম হৈছে, তথাপিও বাৰু যিমানখিনি পাৰোঁ আমি চেষ্টা কৰিম। ত' আমাৰ দিদাই পুখুৰী বাকী হৈ পেলাই আপোনালোকক অকণমান বিশেষকৈ এই টীমটোক আমি অলপ উইচ কৰিব বিচাৰিছোঁ। ত' ডাইৰেক্টৰ কেনি দাক মানে গামোচাৰে মই আদৰণি জনাবলৈ অনুৰোধ জনাইছোঁ। মই কংকনা, আমাৰ স্কুলৰ সহশিক্ষয়িত্ৰী। আমি কৰি থকা চিনেমাখনৰ ডাইৰেক্টৰ, এটা ডাঙৰ বস্তু গৈ আছে,
আৰু ঋতুদা ঋতুপন বৰগোহাঁই আপুনিতো চিনি পায়, বাকী সকলোকে চিনাই কৰি দিছোঁ। তাৰক মেহতা উল্টা চশমাৰ এচিষ্টেণ্ট ডাইৰেক্টৰ, তেওঁ এতিয়া ইয়াত আছেহি, তো আমাৰ এইটো গৌৰৱ হয়। তেখেতক এইটো দিবলৈ অনুৰোধ জনাইছোঁ কেনিদাক। হোল টীমটোলৈ মই স্কুলৰ ফালৰ পৰা এটা স্মাৰক দিছোঁ টুডে, গোটেইজনক কৈছোঁ, হোল টীমটোলৈ দিছোঁ উইচ হিচাপে স্মাৰক দিছোঁ, মনত ৰাখিব। থেংক ইউ। তাৰপৰা আৰু এতিয়া আপোনালোকৰ ফালৰ পৰা কি কৰিব লগা আছে, কেনেকৈ কি কৰিব লগা আছে কওক। এইখিনি লোকেল উৎপাত ছবিগৃহত মে 13 তাৰিখে, আৰু এবাৰ বিভাগে ডাঙৰকৈ ইংৰাজীত কৈ দিয়ে। লোকেল উৎপাত ছবি গৃহত মেই 13 তাৰিখ। চ' এনেকৈ ইংৰাজী বহুত খাটাৰ ইংৰাজীও কৈছোঁ, ফলত আপোনালোকে আহক, ইংৰাজী শিকিব পাৰিব, ইংৰাজী ছাবজেক্ট বেলেগকৈ নগ'লেও হৈ যাব। চ' আহক, আমি আগৰ ফিল্ম কেইখনতকৈ আৰু বেছিকৈ চেষ্টা কৰিছোঁ আপোনালোকক হাঁহুৱাবলৈ। হোপ আপোনালোকে এনজয় কৰিব, যিহেতু আমাৰ টেগ লাইনটো কৈয়ে আছে, পেটৰ বিষৰ টেবলেট আনিব। চ' থেংক ইউ, আপোনালোকৰ ইমান মৰম পাই বহুত ভাল লাগিছে। আহক 13 তাৰিখে হলত আহি চিনেমাখন চাওক। মই আৰু কেনেডা এটা ডাইলগ এটা মাৰিব পাৰোঁ গানটো, এতিয়া মানুহ চবেই চাইছেনে লোকেল কুংফু ইয়াতে গানটো, তেতিয়া চ' গানটো এবাৰ এনে গুণগুণাই দিছোঁ আৰু লোকেল কুংফুত। এইটো নাম্বাৰ 1 আণ্ডাৰ 18 ডন আছিলোঁ তেতিয়া, এতিয়া বাৰু আণ্ডাৰ 18 হৈ থকা নাই, কিন্তু গানটো এবাৰ গাইছোঁ। নাম্বাৰ 1 আণ্ডাৰ 18 ডন ইজ বনজো, নাম্বাৰ 1 আণ্ডাৰ 18 ডন। হাতীগাঁও ভেটাপাৰা বেলতলা দিছপুৰ ডাউন টাউন 6 মাইলছ অফ জেগাতে মোৰ নাম বনজো, বনজো। Number 1 under 18, Don is Bonzo. Number 1 under 18, Don. Nunmati Jalubari, Adabari, Sanmari, Ulubari, Commercebari. Commerce, Tadu Moreno. Bonzo, Bonzo. Thank you, thank you. Thank you. Devtaka Glockpur bo jai. Aray Thoni Bapakar role ko ishe Bibhuti dai. So Bibhuti dai jitai yak dekhe kuda. তোমাৰ ইনকাম কিমান? আংকল মানে মই আংকল নহয় ছাৰ, এছ আই আৰ ছাৰ হয় ছাৰ, কিন্তু কিন্তু পৰন্তু পিন্তু চিন্তু লিকু পিকু টিকু একো নচলিব, গেট আউট। আৰু আমি চেষ্টা কৰিছোঁ যে আকৌ এবাৰ দুঘণ্টাৰ এটা ফুল এণ্টাৰটেইনমেণ্ট পেকেজ বনাইছোঁ, গতিকে ৰাইজক নিমন্ত্ৰণ জনাইছোঁ যে গোটেই ফেমিলি এণ্ড ফ্ৰেণ্ডছ সকলোৱে আহক আৰু কিমানটা হ'ল ৰিলিজ হৈ গ'ল এই চিনেমাখন মানে কি কাৰণে চাব লাগিব বুলি আমাৰ মানে অনুৰোধ কৰিছোঁ আপোনালোকে চাবলৈ, মানে কি পাব, মানে কি পাব চিনেমাখনত, কি পাব মানুহে পাব দুঘণ্টা ফুল দুঘণ্টা আহিবলৈ ঠিকছে আহিব পাৰিব, সেইটো আমাৰ প্ৰচাৰটো কেনেকৈ প্ৰচাৰ আমি চলাইছোঁ যিমান পাৰোঁ, আমাৰ আশা মাৰিছোঁ আমি শিৱসাগৰ, গোলাঘাট, ডিব্ৰুগড় যাম, এতিয়া যোৰহাট ঘূৰি পাব, গতিকে আমি এতিয়া পিছফালে ফটো ছেশ্যন চলি আছে, সকলোৱে তেওঁলোকৰ লগত ফটো মাৰিব বিচাৰিছে, ফটো মাৰিছে। আৰু আমাৰ আমাৰ জেগাটুকুৰ নাম হ'ল ঢিতাই পুখুৰী। ঢিতাই পুখুৰীৰ ওচৰে পাঁজৰে যিসমূহ দল সংগঠন আছে, যিসমূহ প্ৰতিষ্ঠান আছে, তেওঁলোকে মিলিজুলি এই টীমটোক শুভকামনা জনাইছে, তেওঁলোকে মৰম যাচিছে যাতে লোকেল উৎপাত এই চিনেমাখন যাতে খুব ভালদৰে চলে, ৰাইজে আঁকোৱালি লয়। আৰু আপোনালোকলৈও অনুৰোধ থাকিল দেই, আপোনালোকে সকলোৱে আহি পেলাই কিন্তু লোকেল উৎপাত এই চিনেমাখন চাব। আৰু গৌৰাংগ ভাইটি বুলি যে কৈছিলোঁ, এইটো এটি টুপি পিন্ধা ল'ৰাটো, মই মোৰ গৌৰাংগ ভাইটি, আমাৰ নটৰাজমতো গৌৰাংগই প্ৰগ্ৰেমটো এৰেঞ্জ কৰিছে আচলতে।
প্রমোশন অনুষ্ঠানটির শেষত আমি সকলে মিলি আমার ঘরতে নটরাজমতে চাহ একাপ খাইছো সকলে মিলিজুলি। আর এলো সচাকই খুব ব্যক্তিত্ব সম্পন্ন মানুষ, খুব সহজ সরল, সকলের মিলি যাব পারে। কেনিরা বিশেষকে সকলের নাম লোব লাগবে, বনি কেনি মন্টু সকলে সকলে খুব সুন্দরভাবে মিলি গেছে আমার সকলের লোকেল উৎপাত। এই কথা ছবিখনের প্রত্যেকজন কলা কুশলীল আন্তরিক শুভকামনা জানাইছো। ভুল ছবিখনে যেন সকলোরে মন জয় করব পারে আর অভাবনীয় সফলতা লাভ করক, আমি নটরাজমর তরফরপা এয়াই ভগবন্তর ওসর কামনা করছো। আর সফল হোক আর রাইজক আপনার আহক আর চাওক লোকেল উৎপাত। হাঁহি ফুর্তির মাজত প্রায় দুঘণ্টা সময় কটার পিছত এতিয়া সময় আহি গেল বিদায় লওয়ার। আর এলোকে এতিয়া আজি মরাণলে যাব, কালি ডিব্রুগড়লে যাব, তেনেকে টোটেল আপার আসাম কভারেজ করব। এইটো ভাইটিয়ে কামটো কৰি দিলে, মাতিলে তেওঁলোকক, মই আজি ৰিপৰ্ট দি আছোঁ, হেৰিয়াত ৰিপৰ্ট দি আছোঁ। ওৰাও ভাইটিক বহুত ডাঙৰ ধন্যবাদ দিছোঁ আমি, কৰি দিলে এই এওঁলোকক মাতিলে। অ'কে ভাই, মই চেনেলটো আছে তাত আজি আপলোড কৰি দিছোঁ। 13 মে' লোকেল উৎপাত চাবলৈ যাব, সপৰিয়ালে যাব, সবকে লৈ যাব, সকলো ৰাইজ আহিব যাতে। অ'কে, আপুনি সময়টো কৈ দিয়ক কোন তাৰিখে ৰিলিজ হ'ব। লোকেল উৎপাত রিলিজ হয়ে আছে মে 13 তারিখে, সকলে আহক, গোটে ফ্রেন্ডস এন্ড ফ্যামিলি লই আহক, কারণ এই দুঘণ্টা আমি ফুল কমেডি ফিল্ম বানাইছো, সবাই আহি এনজয় করব পারব দুঘণ্টার কারণে। ছবিগৃহ হলে আসব পেটর বিষর ট্যাবলেট আনিব মে 13 তারিখে লোকেল উৎপাত। ছবিগৃহ হলে আসব পেটর বিষর ট্যাবলেট আনিব মে 13 তারিখে লোকেল উৎপাত চাব, শিওর সকল আহিব লাগিব দেই। ওকে, থ্যাংক ইউ, থ্যাংক ইউ। লোকেল উৎপাত যে এখন সাংঘাতিক ধুনিয়া সুন্দর সিনেমা হব, সকলে একেলগে উপভোগ্য করব সিনেমা হব, সেই কথা আপনার মানে গ্যারান্টি দিব পারো। গতি সকলকে অনুরোধ জানাইছো, সকল আহক, সকল আহি পেলাই এই টিমটোর আকো এবার চাওক লোকেল কমফোর্ট, পাছত লোকেল উৎপাত। আপনার অনুরোধ জানাইছো, আপনার আহক। আর ঠিক তেনেদরে আর একটা অনুরোধ সদায় করার দরে, মোট চ্যানেলটা চাই থাকবে নাপাহরিব, নতুন সকলে সাবস্ক্রাইব করব, পুরোনা সকলে লাইক কমেন্ট আর শেয়ার করব। আজিলে আহিছো, ধন্যবাদ, জয় আয়।